মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ক্লাছ 10ৰ ইংৰাজী পাঠ্যপুথিৰ পৰা দ্য মিডনাইট ভিজিটৰ নামৰ এক ৰোমাঞ্চকৰ আৰু ৰহস্যময় গল্প আৰম্ভ কৰিম। ইন দিছ ভিডিঅ' every line of the story will be explained in Assamese so that you can easily understand it. এই গল্পটোৰ প্ৰতিটো শাৰী অসমীয়া ভাষাত বুজাই দিয়া হ'ব যাতে তোমালোকে সহজে বুজি পোৱা। The story is written by Robert Arthur, a famous American author well known for his detective and mystery stories. এই গল্পটো লিখিছে ৰবাৰ্ট আৰ্থৰ নামৰ এজন জনপ্ৰিয় আমেৰিকান লেখকে, যিয়ে গুপ্তচৰৰ কাহিনী আৰু ৰহস্যময় গল্পৰ বাবে বিশেষ খ্যাতি লাভ কৰিছিল। Ozebel, a secret agent, is expecting to get a very important report. Ozebel এজন গুপ্তচৰ যি এটা অতি গুৰুত্বপূৰ্ণ প্ৰতিবেদন পাব বুলি আশা কৰি আছে। Another secret agent Max threatens him with a pistol demanding the report. আন এজন গুপ্তচৰ মেক্স তেওঁ হাতত পিস্তল লৈ সেই প্ৰতিবেদনটো লাগে বুলি দাবী কৰি অজেবলক ভয় খুৱাইছিল। Does Ozebel outwit him? অজেবলে তেওঁক বুদ্ধিৰে পৰাস্ত কৰিব পাৰিলেনে? চাওঁ আহা। The মূল কাহিনীটোলৈ যাওঁ আমি। Ozebel did not fit any description of a secret agent Fowler had ever read. অজেবলক চাই ফৌলাৰে ভাবিলে যে তেওঁ কোনো ফালৰ পৰাই গুপ্তচৰৰ দৰে লগা নাই। ফৌলাৰে কিতাপত বা কাহিনীত গুপ্তচৰৰ যি বিৱৰণ পাইছিল তাৰ লগত একেবাৰে মিল নাছিল। Following him down the musty corridor of the gloomy French hotel where Ozebel had a room, Fowler felt let down. অজেবলৰ পিছে পিছে এখন ফ্ৰেঞ্চ হোটেলৰ গোন্ধময় আৰু অন্ধকাৰময় কৰিডৰেদি তেওঁৰ কোঠালৈ গৈ থাকোঁতে ফৌলাৰে নিৰাশ অনুভৱ কৰিছিল। It was a small room on the 6th and top floor and scarcely a setting for a romantic adventure. সেই কোঠাটো আছিল একেবাৰে সৰু, হোটেলৰ ষষ্ঠ তথা একেবাৰে ওপৰৰ মহলত। এই কোঠা কেতিয়াও কোনো ৰোমাঞ্চকৰ অভিযানৰ বাবে উপযুক্ত স্থান যেন লগা নাছিল। Ozebel was for one thing fat, very fat. অজেবলক চাই ফৌলাৰে প্ৰথমেই লক্ষ্য কৰিলে যে তেওঁ শকত, মানে বেছি শকত আছিল। এণ্ড দেন দেয়াৰ ৱাজ হিজ একচেণ্ট। তেওঁৰ ভাষাৰ উচ্চাৰণতো এক বিশেষত্ব আছিল। Though he spoke French and German passively, he had never altogether lost the American accent he had brought to Paris from Boston 20 years ago. তেওঁ ফ্ৰেঞ্চ আৰু জাৰ্মান ভাষা বেছি ভালদৰে নহ'লেও যেনে তেনে চলি যাব পৰা ধৰণে ক'ব পাৰিছিল। কিন্তু কেতিয়াও বষ্টন চহৰৰ পৰা ফ্ৰান্সৰ পেৰিছলৈ লগত লৈ অহা তেওঁৰ আমেৰিকান উচ্চাৰণ সম্পূৰ্ণভাৱে আঁতৰি যোৱা নাই। You are disappointed, Ozebel said weasely over his shoulder. অজেবলে পিছফালৰ পৰা কষ্টকৰ যেন লগা উশাহৰ শব্দ কৰি ক'লে, তুমি নিশ্চয় হতাশ হৈছা। মানে অজেবলে কাক কৈছে? ফৌলাৰক কৈছে। You were told that I was a secret agent, a spy dealing in espionage and danger. তোমাক কোৱা হৈছিল যে মই এজন গুপ্তচৰ, এজন চোৰাংচোৱা, যি চোৰাংচোৱাগিৰি আৰু বিপদজনক পৰিস্থিতিৰ সৈতে খেলা কৰে। You wish to meet me because you are a writer, young and romantic. তুমি মোক লগ পাব বিচাৰিছিলা কাৰণ তুমি এজন লেখক, এজন যুৱক, ৰোমাঞ্চক মনোভাৱৰ এজন ডেকা ল'ৰা। You envision mysterious figures in the night, the crack of pistols, drugs in the wine. তুমি ৰাতি ৰাতি ৰহস্যময় মানুহ দেখিম বুলি কল্পনা কৰিছিলা চাগৈ। বন্দুকৰ গুলীৰ শব্দ শুনিম বুলি ভাবিছিলা আৰু মদত মাদক দ্ৰব্য মিশ্ৰণৰ দৰে পৰিৱেশ এটা পাম বুলি আশা কৰিছিলা। Instead, you have spent a dull evening in a French music hall with a sloppy fat man. তাৰ পৰিৱৰ্তে তুমি এটা ফ্ৰেঞ্চ মিউজিক হলত এটা নিস্তেজ সন্ধিয়া অতিবাহিত কৰিছা এজন অসংগঠিত মানুহৰ সৈতে। অৰ্থাৎ অসংগঠিত ইয়াত শ্লোপি ফেট মেন মানে কি বুজাব বিচাৰিছে? পৰিপাটিকৈ কাপোৰ কানি পৰিধান নকৰা, অৰ্থাৎ লুজ ফিটিং কাপোৰ পৰিধান কৰা মানুহৰ সৈতে, এজন শকত মানুহৰ সৈতে। Who, instead of having messages slip into his hand by dark-eyed beauties, gets only a prosaic telephone call making an appointment in his room. যাৰ হাতত ধুনীয়া চকুৰ সুন্দৰীসকলে গোপনে বাৰ্তা দিয়াটো দূৰৰে কথা, তেওঁলৈ কেৱল এটা সাধাৰণ টেলিফোন কলহে আহে য'ত তেওঁৰ কোঠাত সাক্ষাতৰ সময় নিৰ্ধাৰণ কৰা হয়। You have been bored. তুমি একেবাৰে বিৰক্ত হৈ পৰিছা চাগৈ। কাক কৈ আছে? আমাৰ অজেবলে ফৌলাৰ নামৰ যিজন ডেকা লেখক হয় তেখেতক কৈ আছে। The fat man chuckled to himself as he unlocked the door of his room and stood aside to let his frustrated guest enter. শকত মানুহজনে নিজেই নিজে হাঁহি উঠিল আৰু দুৱাৰ খুলি হতাশ অতিথিজনক কোঠালৈ সোমাবলৈ দিলে, মানে ফৌলাৰক সোমাবলৈ দিলে। You are disillusioned, Ozebel told him. অজেবলে ফৌলাৰক কৈছে, তুমি হয়তো হতাশ হৈছা, আশা অনুযায়ী তোমাৰ একোৱেই হোৱা নাই। But take care, my young friend. Presently you will see a paper, a quite important paper for which several men and women have risked their lives, come to me. কিন্তু নিৰাশ নহবা মোৰ বন্ধু, মানে মোৰ যুৱ বন্ধু, তুমি নিৰাশ নহবা। শীঘ্ৰেই তুমি এখন গুৰুত্বপূৰ্ণ প্ৰতিবেদন বা কাগজ দেখিবা।
এনে প্ৰতিবেদন যাৰ বাবে বহু পুৰুষ আৰু মহিলাই নিজৰ জীৱন বিপদত পেলাইছে আৰু সেই প্ৰতিবেদন আজি মোৰ হাতত আহিব তুমি এখন দেখিবলৈ পাবা someday soon that paper may well affect the course of history in the thought is drama is there not অচিৰে সেই প্ৰতিবেদনে ইতিহাসৰ গতি হলাব পাৰে এই চিন্তাতেই নাটকীয় আছে নহয়নে কাৰণ তুমিতো কিবা নাটকৰ দৰে কিবা এটা পাম বুলি আশা কৰি আহিছা সেইকাৰণে কৈছে এইটোৱেতো ভাবিলি কথাটো এইটো নাটকৰ নিচিনা নহয়নে ভাবাচোন মোৰ ওচৰলৈ এনেকুৱা এখন কাগজ আহিব যেহেতু মেক্স এজন লেখক তেখেতে নাটকীয় কিবা এটা হোৱাৰ আশা কৰি আছিল সেয়ে অজেবলে কৈছে যে এই চিন্তাতেই নাটকীয়তা আছে as he spoke অজেবল closed the door behind him then he switched on the light এই কথাবোৰ কৈ থকাৰ সময়তে অজেবলে পিছফালৰ দুৱাৰখন বন্ধ কৰিলে আৰু তাৰ পাছত লাইট জ্বলাই দিলে and as the light came on Fowler had his first authentic thrill of the day লাইট জ্বলাৰ লগে লগে ফৌলাৰে দিনটোত প্ৰথমবাৰৰ বাবে প্ৰকৃত ৰোমাঞ্চ আশ্চৰ্য অনুভৱ কৰিলে for halfway across the room a small automatic pistol in his hand stood a man কোঠাৰ মাজভাগত এজন মানুহ থিয় হৈ আছিল তেওঁৰ হাতত এটা সৰু অটোমেটিক পিস্তল আছিল অটোমেটিক পিস্তল মানে স্বয়ংক্ৰিয় পিস্তল যেটো এবাৰ হয়তো ৰেডি কৰি ললে বহুতবাৰ ফুটে Max he wheezed you gave me a quiet start I thought you were in Berlin what are you doing here in my room Max অজেবলে আচৰিত হৈ ঘনকৈ উখালৈ অলপ ভঙা ভঙা মাতেৰে ক'লে Max মোক প্ৰকৃততে তুমি আচৰিত কৰিলা মই ভাবিছিলোঁ তুমি বাৰ্লিনতহে আছা তুমি মোৰ ৰুমত কি কৰি আছা Max was slender a little less than tall with features that suggested slightly the crafty pointed countenance of a fox Max আছিল অলপ ক্ষীণ আৰু বেছি ওখও নহয় তেওঁৰ মুখমণ্ডলত হিয়ালৰ দৰে চালাক আৰু তীক্ষ্ণ টেঙৰ চেহেৰাৰ আভাস দেখা গৈছিল There was about him aside from the gun nothing specially menacing তেওঁৰ হাতত থকা বন্দুকটোৰ বাদে তেওঁৰ ক্ষেত্ৰত বিশেষ ভয় খাব লগা ধৰণৰ কোনো ভাবেই নাছিল The report he murmured প্ৰতিবেদনটো মেক্সে লাহেকৈ ক'লে murmured মানে মুখৰ ভিতৰতে কৈ যে তেনেকুৱা নিচিনাই ক'লে The report that is being brought to you tonight concerning some new missiles মানে সেই ৰিপৰ্টটো যে যেটো আজি ৰাতি তোমাৰ ওচৰলৈ আনি দিয়া কথা আছিল সেই প্ৰতিবেদন বা ৰিপৰ্ট একেই নতুন মিসাইলছৰ সম্পৰ্কে যেটো প্ৰতিবেদন আজি তোমাৰ ওচৰলৈ আহিবলগীয়া আছিল সেই প্ৰতিবেদনটোৰ কথা কৈছো কোনে কৈছে তেনেকে মেক্সে অজেবলক কৈছে I thought I would take it from you it will be safer in my hands than in yours মই ভাবিছিলো প্ৰতিবেদনটো তোমাৰ পৰা লৈ লম কাৰণ তোমাৰ হাতত থকাতকৈ মোৰ হাতত থাকিলেই বেছি সুৰক্ষিত হৈ থাকিব Ojibwe moved to an armchair and sat down heavily. Ojibwe এটা armchairলৈ গল মানে এখন আৰামদায়ক চকীলৈ গৈ ভালদৰে বহিলে. I'm going to raise the devil with the management this time and you can better him, he said grimly. তেওঁ গভীৰভাৱে ক'লে এইবাৰ মই মেনেজমেন্টৰ বিৰুদ্ধে তীব্ৰ অভিযোগ উত্থাপন কৰিম. ইহঁতক চাইলম এবাৰ চাবি তই এনেকৈ বুলি কৈছে. তই বেট লগাব পাৰ. ইহঁতক এবাৰ মই থলো আৰু. মেনেজমেন্ট মানে হোটেলৰ কৰ্তৃপক্ষৰ কথা কোৱা হৈছে. This is the second time in a month that somebody has got into my room through that nuisance of balcony. কাৰণ এটা মাহৰ ভিতৰতে এয়া দ্বিতীয়বাৰ এই আপদজনক যি বেলকনি ব্যৱহাৰ কৰি কোনোবাই মোৰ কোঠালৈ সোমাইছে. Fowler's eyes went to the single window of the room. Fowlerৰ চকু কোঠাটোৰ একমাত্ৰ খিৰিকীখনলৈ গ'ল. কাৰণ অজেবলে বেলকনিৰ কথা কৈছে. বেলকনিৰ কথা হি হয়তো গম নাপায় সেইকাৰণে কৈছে যে ক'ত বেলকনি আছে. সেইকাৰণে খিৰিকীখনৰ ফালে চাব বিচাৰিছে চাইছে সেইকাৰণে. It was an ordinary window against which now the night was pressing blackly. এখন সাধাৰণ খিৰিকী আছিল যাৰ মাজেৰে এতিয়া ৰাতিটো কলা অৰ্থাৎ আন্ধাৰ দেখা গৈছিল. Balcony, Max said with a rising inflection. Balcony, Maxe ক'লে তেওঁ আচৰিত হৈ ডাঙৰ মাতেৰে ক'লে. No, a pass key. I did not know about the balcony. নহয়, এটা মাষ্টাৰ চাবি আছিল মোৰ ওচৰত. মানে এটা চাবি আছিল. সেই চাবি ব্যৱহাৰ কৰিছিল. Balcony কথা মই নাজানিছিলো ক'ত আছে balconyটো ইয়াত. It might have saved me some trouble had I known. যদি জানিলোহেঁতেন হয়তো মোৰ কষ্ট কম হ'ল হয়. Ojibwe কৈছে It's not my balcony, Ojibwe said with extreme irritation. It belongs to the next apartment. এটা মোৰ balcony নহয়. তেখেতে তীব্ৰ বিৰক্তিৰে কৈছে. এই যি balcony, সেই balcony কাষৰ এপাৰ্টমেণ্টৰ অৰ্থাৎ কাষৰ ঘৰৰ. He glanced explanatorily at Fowler. তেওঁ ফলাৰৰ ফালে ব্যাখ্যা দিয়া ধৰণে চালে মানে মেক্সৰ পৰা কেনেকৈ কথাটো ডাইভাৰ্ট কৰিব পাৰি সেই সূত্ৰে তেখেতে মেক্সৰ লগত একদম পোনপটীয়াকৈ চকুত হৈ পেলাই কথা নকৈ পেলাই অলপ বেলেগ ফালে ঘূৰি পেলাই এবাৰ আমাৰ যিজন লেখক আছিলে
ইয়ং যিজন ৰাইটাৰ আছিলে সেই ইয়ং ৰাইটাৰজনৰ ফালে চাই পেলাই মানে একদম এক্সপ্লেইন কৰাৰ নিচিনাকৈ কৈছে কি কৈছে আমি চাওঁ ইউ চি হি ছেইড দিছ ৰুম ইউজ টু বি এ পাৰ্ট অফ এ লাৰ্জ ইউনিট এণ্ড দ্য নেক্সট ৰুম থ্ৰু ডেট ড'ৰ দেয়াৰ ইউজ টু বি দ্য লিভিং ৰুম ফলাৰক এখন দুৱাৰ দেখাই পেলাই কৈছে যে এই কোঠাটো আগতে এটা ডাঙৰ কোঠাৰ অংশ আছিল আৰু কাষৰ কোঠাটো এই যিখন দৰ্জাৰ ফালেদি যাব পাৰি ওচৰৰ দুৱাৰখনৰ দ্বাৰা গ'লে পোৱা যাব সেইটো লিভিং ৰুম আছিল ইট হেড দ্য বেলকনি হুইচ এক্সটেন্স আণ্ডাৰ মাই উইণ্ড' সেই লিভিং ৰুমৰ লগতে এখন বেলকনি আছিল আৰু সেই বেলকনিখন মোৰ খিৰিকীৰ তললৈকে বাঢ়ি আছে মানে প্ৰসাৰিত হৈ আছে ইউ কেন গেট অন টু ইট ফ্ৰম দ্য এম্পটি ৰুম টু ড'ৰ্ছ ডাউন এণ্ড চামবডি ডিড লাষ্ট মান্থ তুমি দুখন দুৱাৰ পাৰ হৈ খালী কোঠাটোৰ পৰা সেই বেলকনিৰ ওপৰত উঠিব পাৰা আৰু যোৱা মাহত কোনোবাই ঠিক তেনেদৰেই মোৰ কোঠাত প্ৰৱেশ কৰিছিল এই বেলকনিখন ব্যৱহাৰ কৰি পেলাই দ্য মেনেজমেণ্ট প্ৰমিছ টু ব্লক ইট অফ বাট দে হেভেণ্ট মেনেজমেণ্টে ইয়াক বন্ধ কৰি পেলাব বুলি প্ৰতিজ্ঞাও কৰিছিলে মোক কিন্তু তেওঁলোকে এতিয়ালৈকে কৰাই নাই এতিয়া আমি গম পাইছোঁ যে কিয় মেনেজমেণ্টক তেখেতে এইবাৰ দাবী ধমকি দিয়াৰ কথা কৈছিলে নেক্সট glanced at Fowler who was standing stiffly not far from Ozable and waved the gun with a commanding gesture মেক্সে অজেবলৰ পৰা অলপ দূৰৈত জঠৰ হৈ থিয় হৈ থকা ফলাৰলৈ এবাৰ চকু ফুৰালে আৰু আদেশৰ ইংগিতেৰে বন্দুকটো জোকাৰিলে যিহেতু ইয়াতে দুজন চিক্ৰেট এজেণ্ট আছে আৰু ফলাৰ নামৰ এজন ডেকা লেখক আছে আৰু সেই লেখকজনক কি কৰিছে মেক্সে বন্দুকৰে এনেকৈ ঘূৰাই পেলাই হয়তো হাতখনে এনেকৈ টোৱাই পেলাই তাক ইংগিত দিছে আৰু কি কৈছে চাওঁ প্লিজ চিট ডাউন হি ছেইড ক'লে মেক্সে কৈছে যে তুমি বহি যোৱা উই হেভ এ ৱেইট অফ হাফ এন আৱাৰ আই থিংক কৈছে যে মই ভাবোঁ আমি প্ৰায় আধা ঘণ্টামান অপেক্ষা কৰিব লাগিব তেতিয়া লগে লগে অজেবলে মুডিলি ক'লে 31 মিনিট কি বুলি ক'লে 31 মিনিট অজেবলে গহীন হৈ একদম মান লগালে দ্য এপইণ্টমেণ্ট ৱাজ ফৰ 12:30 সময়ৰ কথা কৈছে যে 12:30 বজাত মোক এপইণ্টমেণ্টখন হয়তো আনি দিয়া মানুহবোৰকে সাক্ষাৎ কৰিব সাক্ষাতৰ সময় কিমান 12:30 বজাত মানে যিহে ইম্পৰ্টেণ্ট পেপাৰখন লৈ অহাৰ কথা কৈছে তেখেতে প্ৰায় 12:30 বজাত আহি কাক লগ কৰিব আমাৰ অজেবলক লগতে অজেবলে কৈছে আই উইচ আই নিউ হাউ ইউ লাৰ্ণ এবাউট দ্য ৰিপৰ্ট মেক্স কৈছে মই জনা হ'লে ভাল আছিল মেক্স তুমি কেনেকৈ প্ৰতিবেদনটোৰ কথা জানিলা লিটল স্পাই স্মাইল ইভলি ক্ষীণমিন গুপ্তচৰজনে দুষ্টভাৱে হাঁহিলে আৰু ক'লে অৰ্থাৎ মেক্সে ক'লে যে এণ্ড উই নিউ হাউ ইয়ৰ পিপল গট দ্য ৰিপৰ্ট বাট ন' হাৰ্ম হেজ বিন ডান আই উইল গেট ইট বেক টু নাইট মেক্সে কৈছে যে আৰু আমি জানিব বিচাৰিছিলোঁ যে তোমাৰ লোকসকলে কেনেকৈ প্ৰতিবেদনটো পালে কিন্তু এতিয়াও কোনো ক্ষতি হোৱা নাই দে মই আজি পুনৰ তোমাৰ পৰা লৈ আহিলোঁ হোৱাট ইজ ডেট হু ইজ এট দ্য ড'ৰ কি সেইটো দুৱাৰত কোন আছে ফলাৰ জাম এট দ্য ছাডেন নকিং এট দ্য ড'ৰ হঠাৎ দুৱাৰত খটখটনি হ'ল আৰু সেই শব্দত ফলাৰে আচৰিত হৈ জঁপিয়াই উঠিল মানে যে সি অলপ আগত কৈছে হোৱাট ইজ ডেট হু ইজ এট দ্য ড'ৰ মানে এইটো কি হয়ও দৰ্জাত কোন আছে এনেকৈ বুলি কোৱা এইটো কোনে কৈছে আমাৰ মেক্সে কৈছে দৰ্জাত কোনোবাই নক কৰিছে আৰু সেই নক কৰা শুনি যিজন ডেকা লেখক আছিলে মানে ফলাৰো কি হ'ল আচৰিত হৈ জঁপিয়াই উঠিল অজেবল জাষ্ট স্মাইল ডেট উইল বি দ্য পুলিচ হি ছেইড অজেবলে কি কৈছে তেতিয়া নিশ্চয় পুলিচ আহি পাইছেহি অজেবলে কৈছে যে আৰক্ষী আহিছে হাঁহি মুখত হাঁহি ওলাইছে তেখেতৰ হাঁহি কৈছে যে এয়া আৰক্ষী আহিছে I thought that such an important paper as the one we are waiting for should have a little extra protection. মই ভাবিছিলোঁ আমি যি গুৰুত্বপূৰ্ণ প্ৰতিবেদনটোৰ অপেক্ষাত আছোঁ তাৰ বাবে অতিৰিক্ত সুৰক্ষা থকাটো যথেষ্ট প্ৰয়োজন I told them to check on me to make sure everything was all right. তেওঁলোকক মই কৈ আহিছিলোঁ যে মোক এবাৰ খবৰ ল'ব আপোনালোকে সকলো ঠিক ঠাক আছে নে নাই এবাৰ গম লৈ আহিব Max bit his lips nervously. মেক্সে কি কৰোঁ কি নকৰোঁ কৰি নিজৰ উঠ কামুৰিবলৈ ধৰিলে অৰ্থাৎ নাৰ্ভাছ হৈ গৈছে কাৰণ পুলিচ আহিছে বুলি যেতিয়া তেখেতে গম পাইছে তেতিয়া ভয় খাইছে দ্য নকিং ৱাজ ৰিপিটেড খটখটনি আকৌ পুনৰ বাঢ়িবলৈ ধৰিলে মানে দুৱাৰখনত কোনোবাই এতিয়া কটকটাই আছে নাই মানে মাত দি আছে যে সেইটো শুনি পেলাই মেক্সে ভয় খাইছে হোৱাট উইল ইউ ডু নাও মেক্স অজেবল আস্কড এতিয়া অজেবলে মেক্সক সুধিছে এতিয়া কি কৰিবি মেক্স If I do not answer the door, they will enter anyway. The door is unlocked and they will not hesitate to shoot. যদি মই দুৱাৰত উত্তৰ নিদিওঁ মানে দুৱাৰখন যদি খুলিবলৈ নাযাওঁ তেওঁলোকে যিয়েই নহওক ভিতৰলৈ বলপূৰ্বকভাৱে সোমাই আহিব আৰু দুৱাৰখন খোলা আছে মই লক কৰা নাই জাষ্ট বন্ধহে কৰিছোঁ আৰু তেওঁলোকে গুলী চলাবলৈ কাৰণে কোনো পন্থাবোধ নকৰে মানে they won't hesitate to shoot.
Max's face was black with anger as he blinked swiftly towards the window. Maxৰ মুখ তীব্ৰ খঙত ফিকা পৰি গ'ল অৰ্থাৎ ক'লা হৈ পৰিছে আৰু তেওঁ দ্ৰুতভাৱে খিৰিকীৰ ফালে যাবলৈ ধৰিলে He swung a leg over the sill. তেওঁ খিৰিকীৰ ওপৰত এটা ভৰি উঠালে Send them away, he warned. একদম বন্দুকটো টুৱাই পেলাই অজেবলৰ ফালে সি ৱাৰ্ণিং দিছে মানে কি কৰিছে মেক্সক ধমক দিছে যে ইহঁতক ঘূৰাই পঠিয়া I will wait on the balcony. মই যি বেলকনিৰ কথা কৈছিল নহয় মই বেলকনিখনত ৰৈ আছো ইহঁতক ঘূৰাই পঠিয়া Send them away or I will shoot and take my chances. ইহঁতক ঘূৰাই পঠিয়া নহ'লে কিন্তু মই চান্স ল'ম দেই মই সুবিধা ল'ম মেক্সে অজেবলক গুলিয়াই দিয়াৰ ভাবুকি দিছে আৰু ভয় খুৱাবলৈ চেষ্টা কৰিছে Knocking at the door became louder and a voice was raised. Mr. Ozable, দুৱাৰত খটখটনি জোৰেৰে হ'ল আৰু নক কৰাজনে মাত লগালে Mr. Ozable, keeping his body twisted so that his gun still covered the fat man and his guest. The man at the window grasped the frame with his free hand to support himself. খিৰিকীৰ ওপৰত থকা মেক্সে নিজৰ শৰীৰ ঘূৰাই বন্দুকটো অজেবল আৰু তেওঁৰ অতিথিজনৰ ফালে টুৱাই ৰাখি আনখন হাতেৰে খিৰিকীত মজবুতকৈ ধৰি তেখেতে খিৰিকীৰ পৰা কেনেকৈ বেলকনিলৈ যাব পাৰে তাৰ চেষ্টা কৰিছে Then he swung his other leg up and over the window sill. তাৰপিছত তেওঁৰ আনটো ভৰি খিৰিকীৰ পাৰ হ'বলৈ তুলি দিলে The doorknob turned. দুৱাৰৰ লক ঘূৰি গ'ল Swiftly Max pushed with his left hand to free himself from the sill and dropped to the balcony. দ্ৰুতগতিত মেক্সে বাওঁ হাতেৰে ঠেলি দিলে নিজকে খিৰিকীৰ দ্বাৰা মুক্ত কৰি বেলকনিত নামিবৰ কাৰণে And then as he dropped, he screamed once shrilly. কিন্তু নামি যোৱাৰ লগে লগে মেক্সে এবাৰ জোৰেৰে চিঞৰ মাৰিলে The door opened and a waiter stood there with a tray, a bottle and 2 glasses. দুৱাৰখন খোলা হ'ল আৰু এজন ৱেইটাৰে ট্ৰে এটা বটল আৰু 2টা গ্লাছ লৈ সোমাই আহিল Here is the drink you ordered for when you returned, he said and set the tray on the table, deftly uncorked the bottle and left the room. ৱেইটাৰজনে আহি পেলাই কৈছে এয়া আপুনি উভতি আহোঁতে পানীয়ৰ বাবে অৰ্ডাৰ দিছিল পানীয় মানে মদৰ বটলৰ কথা কৈছে তেনেকৈ কৈ ৱেটাৰজনে ট্ৰেখন টেবুলতে ৰাখিলে আৰু নিপুণতাৰে বটলৰ হাফৰ খুলি দিলে আৰু কোঠাৰ পৰা তেওঁ ওলাই গ'ল White faced Fowler stared after him but he stammered the police মুখৰ বৰণ হেতা পৰা ফৌলাৰে ৱেটাৰজনৰ পিছফালে চাই থাকিল তাৰপিছত তেখেতে কৈছে কিন্তু তেওঁ খতমত খাই কৈছে মানে কি কৈছে কথা কওঁতে অকমান ভয় লাগি আছে যে কাৰণ অলপ আগতে ৰুমৰ মানুহ এজনে কি কৰিছিলে বন্ধুকে টুৱাই আছে যেতিয়াৰ পৰা মেক্সক দেখিছে মেক্সক দেখাৰ পাছত পৰা এয়া প্ৰথম কিহে কথা কৈছে আমাৰ যিজন ইয়ং ৰাইটাৰ হয় ফৌলাৰ প্ৰথমবাৰৰ কাৰণে মুখ মেলিছে কৈছে যে তেওঁ থতমত খাই কৈছে যে আৰক্ষী পুলিচৰ কথা কৈছিল না আপুনি পুলিচ তেতিয়া আমাৰ অজেবলে উত্তৰ দিছে যে there were no police Ozeble's side তেওঁ অলপ হুমুনিয়া কাহি কৈছে যে কোনো পুলিচ নাই কোনো আৰক্ষী নাই only Henry whom I was expecting কেৱল হেনৰি আছিল যাক মই অহাৰ আশা কৰি আছিলোঁ মানে এনেই পুলিচৰ কথা কৈবলৈ কি ক'লে মেক্সক ভয় খুৱাইছিলে but one dead man out on the balcony Fowler began এটা ফৌলাৰ আকৌ কৈছে যে কিন্তু এই যি বেলকনি আছে বেলকনিত গৈ থকা মানুহজন তেখেত তেতিয়া অজেবলে উত্তৰ দিছে যে no said Ozable he won't return you see my young friend there's no balcony নাই এইজন আৰু নাহে তেওঁ কেতিয়াও উভতি আহিব নোৱাৰে তুমি দেখিছা ডেকা বন্ধু ইয়াত কোনো কি নাই বেলকনি চেলকনি নাই অৰ্থাৎ অজেবলে মেক্সক ঠগিলে বেলকনি এখনৰ কথা কৈছিলে যে এই বেলকনি এখনৰ দ্বাৰা হে সোমাইছে মোৰ তাত বাৰে মানুহ এমাহত দুবাৰকে মোৰ ৰুমত কি হৈছে এই যিখন নয়চেন্স বেলকনি আছে বেলকনিখনৰ দ্বাৰা মানুহ সোমাইছে সো এইটো সম্পূৰ্ণ মিছা কথা আছিল মানে প্ৰেজেন্স অফ মাইণ্ডছৰ দ্বাৰা কি কৰিলে তেখেতক ঠগিলে আৰু মেক্স নামৰ যিজন সিক্ৰেট এজেন্ট আছিল সেইজনৰ পৰা নিজকে বচালেও আৰু যিখন তেখেতৰ ৰিপৰ্টৰ কথা কৈছিলে এই ৰিপৰ্টখন কি কৰিলে safely থলে so thank you students for studying the lessons the midnight visitor with me ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল midnight visitor নামৰ যিটো পাঠ আছিল সেই পাঠটো তোমালোকে মোৰ লগত অংশগ্ৰহণ কৰি ইমান দেৰিলৈকে চালা we learn how Ozable with calmness and intelligence outsmarted a dangerous spy without any violence আমি শিকিলো যে অজেবলে কেনেদৰে ধৈৰ্য আৰু বুদ্ধিৰে কোনো হিংসা নকৰাকৈ এজন বিপদজনক গুপ্তচৰক পৰাস্ত কৰিছিল Remember, the presence of mind and clever thinking are more powerful than force.
মনত ৰাখিব লাগিব যে তৎপৰতা আৰু বুদ্ধিদীপ্ত চিন্তা শক্তি প্ৰয়োগতকৈ অধিক শক্তিশালী দ্য মিডনাইট ভিজিটৰ শ্ব'ছ আছ ডেট দ্য এপিয়াৰেঞ্চ কেন বি ডিচেপ্টিভ অৰ্থাৎ মিডনাইট ভিজিটৰ নামৰ যিটো চেপ্টাৰ আছে সেই চেপ্টাৰটো আমাক দেখুৱাইছে যে বাহ্যিক ৰূপ বিভ্ৰান্তিকৰ হ'ব পাৰে মানে মানুহক আমি বাহিৰৰ পৰা চাই পেলাই ক'ব নোৱাৰোঁ যে এই মানুহজন কিমান ইণ্টেলিজেণ্ট হ'ব পাৰে অজেবল দ্য ফেট এণ্ড অৰ্ডিনেৰী লুকিং ডিফিটছ মেক্স উইথ প্ৰেজেন্স অফ মাইণ্ড অজেবল যদিও দেখাত চুটি চাপৰ আৰু সাধাৰণ যেন লগা মানুহ আছিল তৎপৰতা আৰু বুদ্ধিৰে মেক্সক পৰাস্ত কৰিছে দ্য ষ্টৰী প্ৰুভছ ডেট ইণ্টেলিজেন্স ইজ ষ্ট্ৰংগাৰ দেন ৱেপনছ এই গল্পই প্ৰমাণ কৰিছে যে বুদ্ধি অস্ত্ৰতকৈ শক্তিশালী থ্যাংক ইউ ওয়ান্স এগেইন এণ্ড সি ইউ ইন দ্য নেক্সট লেসন